But in the hearts of all who lived in the solitary house in the middle of the valley, there was a single hope held from God. He porialtu karone matro etai ahar kiron asle eta hope asle single hope asle that is the help from God. Bhagwane temok ei worst situation or pra enka ta condition or pra temok rakha koribo paibo. He prabhu kebol tumi asar mane don't be so upset iman chinta nokoriba. A total loss মানে সর্বনাশ হৈ গ'ল যেন যদিও লাগিছে টোটেল লস সর্বনাশ কমপ্লিট মানে লস হৈ গ'ল যেন লাগিছে যদিও মনত ৰাখিবা ৰিমেম্বৰ কৈছে যে নো ওয়ান ডাইজ অফ হাংগাৰ ভোকত কোনো মৰা নাই অল থ্রু দা নাইট লেন্স অফ থট অনলি অফ হিজ ওয়ান হোপ দা হেল্প অফ গড হুজ আইজ এজ হি হ্যাড বিন ইনস্ট্রাক্টেড সি এভরিথিং ইভেন What is deep in one's conscience? माने तेहो घुटे राती आता कठे भाभी ठगले। अब ये मुश्किल से हमें कोई नहीं बचा सकता। हमें सिर्फ एक ही बचा सकता है। Supreme है वो। कौन है वो? God। वो है God। ऊपर जिसने आसे। तेहो है हमारे को सब परिपूर्ण। भगवान और भाई निस्तार ना है। तेहो कुछ है। जैसे भगवान है जो नहीं जिसने हमारे मनोत की हुए से conscience माने हमारे मनोत की घुटी है से ये तो बम पाजे। सो तेहो अंतर्गामी माने। हम यहाँ थसर बहुत कठोर जो भी हम बुझूं। তেওঁ ভাল এজন ভক্ত আছিলে গতিকে কৈছে ভক্তৰ দুখ অৰ্থাৎ ভগৱানে মানে কেতিয়াও না নকয় মানে ভক্তৰ দুখ দেখিলে ভগৱানে আমাক সহায় কৰিবলৈ আহিবই লেঞ্চো ৱাজ এন অক্স অফ এ মেন ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ডছ বাট ষ্টিল হি নিউ হাউ টু ৰাইট দ্য ফলোৱিং চানডে এট ডে ব্ৰেক হি বিগান টু ৰাইট এ লেটাৰ হুইচ হি হিমচেল্ফ উড কেৰি টু টাউন এণ্ড প্লেচ ইন দ্য মেইল ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড God, he wrote, if you don't help me, my family and I will go hungry this year. I need 100 pesos in order to sow my field again to live until the crop comes. Because the hatred is on money, animal or cottage or... অক্স মানে কি বুজাইছে সাৰ গৰু গতিকে সাৰ গৰু গোটেই মানে গোটেই দিনটো তাত কাম কৰি থাকে পথাৰত কাম কৰি থাকে সেইটো কৈছে তাৰপৰা কিন্তু তেওঁ মানে জানিছিল কেনেকৈ লিখিব লাগে দ্য ফলোৱিং চানডে এট ডে ব্ৰেক আৰু চানডে সেইদিনাখন চানডে আছিলে আৰু দিনটোৰ শেষত ডে ব্ৰেক মানে দিনটোৰ শেষত সি এখন চিঠি লিখিলে তাৰপৰা সি নিজে সেইখন মেইল কৰিবলৈ টাউনলৈ গ'ল ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড আৰু এখন ভগৱানলৈ চিঠি আছে ভগৱানৰ ওপৰত কেছ কৰি দিয়া ওমাই গডখন চাইছে নেকি ONG ওমাই গড ফিল্মখন নাই চোৱা OMG তোমালোকৰ যদি নাই চোৱা ফিল্মখন চাবা OMG ওমাই গড তাত পৰেশ্বৰ হ'লে ভগৱানৰ ওপৰত কেছ কৰি দিয়ে আৰু তাত ভগৱান ওলায় ভগৱান কোন আছিলে অক্ষয় কুমাৰ ভগৱান আছিলে ভগৱানৰ ওপৰত কেছ কৰি দিয়ে মানে তেওঁ আদালতত কেছো চলি যায় ইণ্টাৰেষ্টিং ফিল্ম চাবা নাই চোৱা যদি চ' ভগৱানৰ ওপৰত কেছ কৰে চ' তেনেধৰণে ই ভগৱানৰ ওপৰত কেছ কৰা নাই লেঞ্চে ভগৱানৰ ভক্ত মানে বিশ্বাস কৰে আৰু ভগৱানৰ পৰা হেল্প বিচাৰিছে চ' চাওঁচোন আগলৈ কি হয় God, he wrote, if you don't help me, my family and I will go this year. Bhagavan, teo mane Bhagavan le likhise, jodi teo khahai na kore, teo aru teo family, eto bosor mukon morbole. I need 100 pesos in order to sow my field again to live until the crop comes. More 100 pesos dorkar hoise. পুনৰ খেতি কৰিবৰ কাৰণে ক্ৰপছটোতো আহিবলৈ আৰু বহুত সময় লাগিব তেতিয়ালৈকেতো মোক চলিব লাগিব হয়নে নহয় আমি পৰিয়ালটোক মই পোহপাল দিব লাগিব চ' তাৰ কাৰণে মোক কিমান লাগে 100 pesos লাগে হি ৰ'ড সি লিখিলে লিখিছিল মানে ৰ'ড হয়নে টু গড বুলি লিখিলে ওপৰত অন দ্য এনভেলপ এনভেলপখনৰ ওপৰত চিঠি দেখিছা নহয় চিঠি দি পাইছা নাই নাই পোৱা চ' এনভেলপত কি হয় তাৰ ওপৰতে লেখা থাকে নাই এড্ৰেছটো চ' এড্ৰেছটো লিখি দিছে যে কাক দিব লাগিব টু গড গড বুলি লিখিলে এনভেলপত অন মানে ওপৰত অ'কে তাৰপিছত পুট দ্য লেটাৰ ইনচাইড এণ্ড ষ্টিল ট্ৰাভেল ৱেন টু টাউন ইট ইন টু দ্য মেইল বক্স মানে পোষ্ট অফিচত যিটো মেইল বক্স থাকে তাত তাৰ আগত ষ্টাম্প মাৰিব লাগিব তাৰপৰা ষ্টাম্পটো মাৰিলে মাৰি লগাই দি দিলে তাত মেইল বক্সত One of the employees who was a postman and also helped at the post office. Post office to ahita kaam kare. Help koi diya, concern koi diya. Kintu ta postman post dibole chithi dibole jay na ta postman. Thik ase. Also help at the post office. Went to his boss. Boss means malik osole gol boss action. Laughing heartily and showed him the letter to God. Aru ha teo hahile. Aru teo mane je jon ta boss teo letter kon dekhal. Never in his career as a postman had he known that address মানে তাৰ জীৱনত সি তেওঁ এজন পোষ্টমেন
পোষ্টমেনজনে ইমানেই চিঠি তেওঁক দি ফুৰিছে, কিন্তু আজিলৈকে তেওঁ লাইফত নেভাৰ ইন হিজ কেৰিয়াৰ তেনেকুৱা ধৰণৰ চিঠি লিখা নাই। নামটো দেখি তেওঁ হাঁহিলে মানে, ঠিক আছে। তাৰপৰা দ্য পোষ্টমাষ্টাৰ এ ফেট এমিয়েবল অলসো ফেলো, ফেট এমিয়েবল ফেলো, এমিয়েবল মানে ফ্ৰেণ্ডলি, ফ্ৰেণ্ডলি, কাইণ্ড হাৰ্টেড, ফ্ৰেণ্ডলি মানে খুব মানে ৰসাল ব্যক্তি এজন, ঠিক আছে। তাৰপৰা অলসো ব্ৰক আউট লাফিং বাট অলমোষ্ট ইমিডিয়েটলি হি টার্নড সিৰিয়াস এণ্ড টেপিং দ্য লেটাৰ মানুহজন বহুত কাইণ্ড হাৰ্টেড হয়নে। চ' প্ৰথমতে হাঁহিটো সেইটো এড্ৰেছটো দেখি পোষ্টমেনজনেতো হাঁহিলে, লগতে পোষ্টমাষ্টাৰজনেও হাঁহিলে, কিন্তু লগালগ তেওঁ কিন্তু পুনৰ চিৰিয়াছ হৈ গ'ল। চিৰিয়াছ হৈ হি টাৰ্ণ চিৰিয়াছ এণ্ড টেপিং দ্য লেটাৰ অন হিজ ডেস্ক কমেণ্টেড হোৱাট ফেট আই উইছ আই হেড দ্য ফেট অফ দ্য মেন হু ৰোট দিছ লেটাৰ ষ্টাৰ্টিং আপ এ কৰেছপণ্ডেঞ্চ উইথ গড। চ' ইয়াত কিহৰ মাৰ্কটো দিছে এইটো? এক্সক্লেমেশ্যন, এইটো কি বুলি কয় অসমীয়াত? গতিকে আমি এইটো পঢ়োঁতেও তেনেকৈ পঢ়িব লাগিব। কি কৈছে? হোৱাট ফেট, মানে হোৱাট এ ফেট, কি ইমান বিশ্বাস কৰিব পাৰে, বাপৰে, মানে এতিয়া আচৰিত, হোৱাট ফেট, মানে ভগৱান ইমান বিশ্বাস নাই ভগৱানৰ ওপৰত, হোৱাট ফেট, এক্সক্লেমেশ্যন মাৰ্ক। আই উইছ, কোৱা, আই উইছ আই হেড দ্য ফেট অফ দ্য মেন হু ৰোট দিছ লেটাৰ। ইয়াত তেওঁ ইচ্ছা কৰিছে, দেখিছানে, আই উইছ বুলি কওঁ যে আই উইছ ইফ আই ৱেৰ এ বাৰ্ড, মানে মই যে মই যদি এটা চৰাই হ'লোহেঁতেন, বা তেনেকুৱা ধৰণৰ এটা চেণ্টেঞ্চ কৈছোঁ, আই উইছ ইফ আই ৱেৰ ইউ, তেতিয়া মই যদি তুমি হ'লোহেঁতেন তেতিয়া মই সেই কামটো নকৰিলোহেঁতেন, তেনেকুৱা ধৰণৰ, মানে আই উইছ ইফ আই ৱেৰ এ ছুপাৰমেন, হয়নে? তুমি এটা উইছ কৈছোঁ, আই উইছ ইফ আই ৱেৰ এ ছিংগাৰ, ভেৰি গুড, সেইটো মানে। চ' ইয়াত তেনেকৈ তেওঁ উইছ কৈছে যে আই উইছ আই উইছ আই হেড দ্য ফেট অফ দ্য মেন হু ৰোট দিছ লেটাৰ। তেওঁ ইচ্ছা কৈছে, মই আশা কৰোঁ যে এইজন যিজনে মানে এই লেটাৰখন লিখিছে তেওঁ ভগৱানৰ ওপৰত সম্পূৰ্ণ মানে বিশ্বাসী, সম্পূৰ্ণ মানে ভগৱানৰ ওপৰত পূৰা বিশ্বাস থকা লোক, কৰেছপণ্ডেঞ্চ উইথ গড, মানে ভগৱানৰ হৈ, ভগৱানৰ হৈ যদি মই বিশ্বাস ৰাখিব পাৰিলোহেঁতেন। চ' ইন অৰ্ডাৰ নট টু চেক দ্য ৰাইটাৰ্ছ ফেট ইন গড, দ্য পোষ্ট মাষ্টাৰ কেম আপ উইথ এন আইডিয়া আনচাৰ দ্য লেটাৰ বাট হুৱেন হি অপেন ইট ইট ৱাজ এভিডেণ্ট that to answer it he needed something more than goodwill, ink and paper, but he stuck to his resolution. He asked for money from his employees. He himself gave part of his salary and several friends of his were obliged to give something for act of a charity. Faith in God, man, writer jon mane ka kotha kole, lynch kotha kole, lynch jon mane jitu bhagwanor upor faith ase, bishwas tu hetu na bhangibor karone, bortai rakhibor karone teo eta idea bhabile, mane eta kotha bhabile, came up with an idea boli koise, aru he idea tu ki teo city khonor uttor dibo, good, so he tu idea teo mon loi ahi gol, ani answer dibo kane ki lage, ink laibo, pen laibo, paper laibo, pen laibo, he tinta he kita bosu hoi jabo, kintu he kita upor ki bara bosu tak lagibo, ki laibo, মানিলে, কাৰণ তাত কি বিচাৰিছে, পইচা বিচাৰিছে বুলি কৈছে, নিজৰ চেলাৰিটো দি দিলে, ফ্ৰেণ্ডৰ পৰা বিচাৰিলে, এমপ্লয়ীবিলাকৰ পৰা বিচাৰিলে, আৰু এমপ্লয়ীবিলাকেও ভাল পালে, আপুনি ঠিকে দিছোঁ নিশ্চয় দেই, মানুহজনৰ বিশ্বাসটো আমি নাভাঙো, আমি হেল্প কৰিম আৰু দিয়ক। ইট ৱাজ ইম্পচিবল ফৰ হিম টু গেডাৰ টুগেডাৰ 100 পেচেছ, চ' হি ৱাজ এবল টু চেণ্ড দ্য ফাৰ্মাৰ অনলি এ লিটল মোৰ দেন হাফ, হি পুট দ্য মানি ইন এন এনভেলপ এড্ৰেছ টু লেঞ্চো এণ্ড উইথ ইট a letter containing only a single word as a signature god, মানে একে সময়তে 100 পেসোস টু গুটুৱাটো তেওঁ ইমান সাধাৰণ কথা নহয়, যেটো এটা ডাঙৰ একাউণ্টে 100 পেসোস, সো সেইখানে কি মানে 100 পেসোসৰ হাফ হাফ হলে 50 পেসোস, 50 পেসোসতকৈ অলপ বেছি আৰু, আধাতকৈ বেছি তেওঁ পঠিয়াবলৈ সক্ষম হ'ল, কাৰণ ইমান বেছি এমাউণ্টটো খপকৈ তেওঁ পঠিয়াব নোৱাৰে, যদিও তেওঁ ৰিজলিউশ্যন লৈছিলে হেল্প কৰিম বুলি, তাৰপিছতে তেতিয়া হাফটো পঠিয়ালে, লেঞ্চৰ এড্ৰেছটো লেখা আছে এনভেলপটোত, আৰু লেটাৰখনত একো নাই, মাত্ৰ গডৰ ছিগনেচাৰটো আছে, সেইটো কোনে কৰি দিছে, পোষ্টমাষ্টাৰজনে নিজেই,